বন্ধ বা খোলা হ'লেওনো আমাৰ কি হ'ব। হেল্ল' এভৰিৱান, মোৰ অন্য এটা নতুন ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আশা কৰিছোঁ আপোনালোকৰ দিনটো আজি ভালে কুশলে পাৰ হওক। যিহেতু আজি দেওবাৰ, গতিকে লৈ সকলোবিলাক কাম লাহে ধীৰে কৰিছোঁ। উঠাও অকণমান পলমে হ'ল। এবাৰ উঠিছিলোঁ, তথাপিও বাহিৰত বৰষুণ দি থকাৰ কাৰণে কিনো কৰিম ইমান সোনকালে উঠি, সেইকাৰণে আকৌ কৈ শুই থাকিলোঁ। উঠোতে 9:30 মানে বাজিলে আজি। আৰু এয়া উঠি ডাইৰেক্ট গা পা ধুই আজৰি হৈ আহি মানুহজনৰ কাৰণে ব্ৰেকফাষ্ট ৰেডি কৰিলোঁ, মই নিজেও খাই ল'লোঁ। তাৰপাছত এয়া গা পা ধুই ৰেডি হৈ এতিয়া বোলো পাকঘৰলৈ যাওঁ, ৰৈ থাকিবলৈ সময় নাই। পাকঘৰলৈ আহোঁতে মোৰ 11:30 মানে বাজিলে। তাৰপৰা দাদা বজাৰলৈ গৈ পাচলি কিবা কিবি আনিলে, মাংস অকণমান আনিলে, মুৰ্গী মাংস, কিন্তু বেলেগ একো নাপালে, মানে যোৱাটো অকণমান দেৰি হ'ল। তাৰপৰা মানুহজনে অকণমান গাহৰি খাম বুলি কোৱাৰ কাৰণে গৈ পিনি মাংস আনিলেগৈ। তেওঁ আহি পাওঁতে 12টাই বাজিলে। মই বোলো তেওঁ অহালৈকে এইখিনি ৰেডি কৰি লওঁ। আজি যি ৰান্ধিম গোটেইখিনি ৰেডি কৰি লৈছোঁ। ইফালে আলু আৰু ওলকবি এখন ভাজি বনাম, বেঙেনা ফ্ৰাই কৰিম আৰু বেঙেনা পুৰি পিটিকা এখন বনাব লাগিব। যোৱাকালি জাজনীয়ে বনাওঁতে খাবলৈ ভালেই লাগিলে, তাজা হৈ থাকোঁতে খাই ভাল লাগে। মগুৰ দালি আৰু মচুৰ দালি মিক্স কৰি পিনি দালিখন ৰান্ধিম। দালিখিনি আগতীয়াকৈ বইল কৰি ৰাখিছিলোঁ বাৰু। লোকেল মুৰ্গীকণ আলুৰ লগতে বনাব লাগিব। তাৰপাছত এইফালে মই পিঁয়াজখিনি এতিয়া সৰু সৰুকৈ কাটি ল'ম আৰু পিঁয়াজখিনি কাটি হোৱাৰ পাছত বিলাহীখিনিতো কাটিয়ে থৈছোঁ, মছলাও ৰেডি কৰি থৈছোঁ, আদা নহৰু জলকীয়া পেষ্ট এটা মিক্সাৰত কৰি থৈছোঁ, যিহেতু দৰকাৰ হ'বই। মানুহজনে মাংসখিনি আনি দিয়াৰ লগে লগে মই ধুই পিনি বইল কৰিবলৈ পাতি দিলোঁ আৰু প্ৰায় 80% মান বইল হ'বলৈ দিলোঁ। তাৰপৰা এতিয়া পানীখিনি নিয়ৰ হওক বুলি অকণমান উঠাই থৈ দিছোঁ। এইফালে মুৰ্গী মাংসকণো হৈ আছে, বাকী ভাজিখিনি মোৰ হৈ গৈছে। বকলি আৰু আলু ভাজিখিনি হৈ গ'ল, আৰু এইফালে ওলকবি আৰু আলু ভাজিখনো হৈ গৈছে। গোটেইখিনি ভাজি হৈ গৈছে, বেঙেনাও ফ্ৰাই কৰা হৈ গ'ল। আৰু এতিয়া সেইখন কেৰাহীতে মই এতিয়া দালিখিনি বোলো তেল মাৰি লওঁ। এইফালে মাজে মাংসখিনি লৰাই আছোঁ বাৰু। এইফালে আমাৰ মুৰ্গী মাংসকণ ৰেডি হ'বলৈ হৈ গৈছে। লাষ্টত অকণমান মই ধনিয়া কাটি পিনি দি দিব লাগিব। মই আগে অকণমান ধনিয়া কাটি পিনি দি দিলোঁ। এইফালে গাহৰিত দিবৰ কাৰণে মই আলুখিনি ফ্ৰাই হ'বৰ কাৰণে কেৰাহীখন পাতি দিলোঁ। যিহেতু গাহৰি মাংসখিনি 80% কুক হৈ আছে, গতিকে লৈ মই একেলগতে মাংসখিনি যদি দি দিওঁ তেতিয়াহ'লে বেছিকৈ মাংসখিনি গলি যাব। সেইকাৰণে মই এক্সট্ৰাকৈ আলু কিপিচ ফ্ৰাই কৰি ল'বলৈ লৈছোঁ। আৰু এয়া আলু কিপিচ ফ্ৰাই হোৱা মানে মই বোলো এইফালে বিলাহী আৰু বেঙেনাটো পুৰি লওঁ। এইফালে পাতি দিলোঁ ধুনীয়াকৈ, এইখিনি সিজি থাকক। আৰু এতিয়া এইফালে বেঙেনা বিলাহী আমাৰ ৰেডি হৈ গ'ল, আলু ফ্ৰাই হোৱা ৰেডি হৈ গৈছে। তাৰপাছত ইফালে মই কেৰাহীখনত পিঁয়াজ দি দিলোঁ। পিঁয়াজখিনি অকণমান গল্ডেন ব্ৰাউন হোৱালৈকে ফ্ৰাই কৰি থাকিম। আৰু এইখিনি ধুনীয়াকৈ গল্ডেন ব্ৰাউন হৈ গৈছে। এতিয়া মই বইল কৰি লোৱা মাংসখিনি তাতে দি দিলোঁ। মাংসখিনি দি অকণমান সময় লৰোৱাৰ পাছত ইয়াতে আদা নহৰু জলকীয়া পেষ্ট এটা বনাই ৰাখিছিলোঁ, সেইখিনি দি দিলোঁ। এতিয়া নিমখ হালধি দিয়া নাই, অলপ পাছত দি দিব লাগিব। আৰু যিহেতু মই পেষ্ট কৰোঁতে তাতে নিমখ দি দিছিলোঁ, সেইকাৰণে নিমখটো চাই পিনি দিব লাগিব। বইল কৰোঁতেও মাংসত অকণমান নিমখ দি দিছিলোঁ বাৰু, নিদিয়া নহয়। তাৰপাছত এয়া এইখিনি হৈ থাকিবলৈ দিছোঁ, আৰু মাজতে মই আলুখিনিও লগতে দি দিলোঁ। এতিয়া এইখিনি ধুনীয়াকৈ হৈ থাকক। মই বোলো এতিয়া লগতে পিটিকাখন ৰেডি কৰি লওঁ। এয়া পিটিকাত পিঁয়াজ দিছোঁ, অকণমান জলকীয়া মিঠাতেল দি পিনি এয়া ধুনীয়াকৈ পিটিকাখন ৰেডি কৰি ল'লোঁ। এইফালে আমাৰ পিটিকা ৰেডি হৈ গৈছে, অকল এতিয়া গৰমে খাবলৈহে লাগে। আমাৰ গৃহিণী মানুহবিলাকক বন্ধ বা হ'লেও খোলা বা হ'লেওনো কি আৰু, সদায় বনাই মেলি খাবই লাগিব, ঘৰৰ মানুহক বনাই খুৱাবই লাগিব, নহয় জানো। আৰু এইফালে আমি কথা পাতি থাকোঁতে আমাৰ মাংস ৰেডি হ'বলৈ হৈছে। আৰু এয়া লাষ্টত অকণমান মানে মই দিবলৈ পাহৰিছিলোঁ, যেতিয়া মনত পৰিলে তাৰপাছত এয়া মিক্সাৰৰ বাতিটোত অকণমান আউখলি পিনি পানীখিনি দি দিলোঁ। আজি গাহৰি মাংস টেষ্ট কৰালোঁ মানুহজনকে, সুধিলোঁ খাবলৈ কেনেকুৱা হৈছে বুলি। তাৰপৰা খাবলৈ বিৰাট ভাল হৈছে, জ্বলা আৰু অকণমান লাগিছিলে বুলি কৈছে। জানেনে, আজিলৈ আহিছোঁ বা।